ক্ষমতাত থাকক বা বিরোধীতেই থাকক, কংগ্রেসত থাকিবই মারপিট, দাঙ্গা হাঙ্গামা। এয়া যেন পরম্পরা কংগ্রেসৰ, আৰু তাৰেই প্ৰমাণ এয়া। এয়া বুধবাৰৰ ৰাজীৱ ভৱনৰ দৃশ্য। যুৱ কংগ্ৰেছৰ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ ঠিক পিছতেই একাংশ যুৱ কংগ্ৰেছীৰ মাজত কুৰুক্ষেত্ৰ। সাধাৰণ সম্পাদকৰ পদত প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হ'ল ধুবুৰীৰ এইজন মুনমুন হক। পৰাজিত হৈ হকৰ বিস্ফোৰণ বিধায়ক ওয়াজেদ আলী চৌধুৰীৰ বিৰুদ্ধে। মূল মানুহজনৰ ওয়াজেদ আলী চৌধুৰী, তেখেতে আমাৰ দৰে সাধাৰণ কৰ্মীক আজি উঠি আহিব দিয়া নাই, এইকাৰণে দিয়া নাই। তেখেতৰ মানে আজি ৰাজনীতিৰ ক্ষেত্ৰখনত ধুবুৰীখনক সিহঁতে এক নায়কত্ববাদ চলাবলৈ বিচাৰি আছে, এতিয়াও আগৰ পৰা চলাই আছে, এতিয়াও চলাই আছে। ওয়াজেদ আলীৰ বিৰুদ্ধে অনা অভিযোগ কাণত পৰিল একাংশ ওয়াজেদ আলীৰ সমৰ্থকৰ। কিয় ক'ব ওয়াজেদ আলীৰ বিৰুদ্ধে? এয়াই কাজিয়াৰ সূত্ৰপাত। প্ৰথমে কথাৰ কটাকটি আৰু তাৰ পিছত হতাহতি। ওয়াজেদ আলীৰ সমৰ্থক আৰু ওয়াজেদ আলীৰ বিৰুদ্ধাচৰণ কৰা মুনমুন হকৰ সমৰ্থক, কোনে কাক পিটিছে ঠিকনা নাই। দৌৰাদৌৰি, খেদা খেদি, হুলস্থুলীয়া পৰিস্থিতি। মুঠতে ৰাজীৱ ভৱন পৰিণত হ'ল ফাইটিং ক্লাবলৈ। প্ৰায় 10 মিনিটৰ এনে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ পিছত আৰক্ষীৰ হস্তক্ষেপতহে নিয়ন্ত্ৰণ হ'ল পৰিস্থিতি। আৰক্ষীয়ে আটক কৰিলে দুয়োপক্ষৰ কেইবাজনকো। ৰাজীৱ ভৱনৰ এনে পৰিস্থিতিৰ বিপৰীতে নিৰ্বাচনত জয়ী হোৱা যুৱ কংগ্ৰেছীক লৈ আনন্দ উল্লাসত মতলীয়া হৈ পৰিল আন একাংশ যুৱ কংগ্ৰেছী। ১৩,৪০৫টা ভোট লাভেৰে যুৱ কংগ্ৰেছৰ সভাপতি হ'ল কামৰুল ইছলাম চৌধুৰী। প্ৰথমবাৰ অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ যিমান সতীৰ্থ আছিলে সবকে ধন্যবাদ জনাইছো যে তেওঁলোকে মোৰ ওপৰত আস্থা দিছে। সভাপতি হৈ সতীৰ্থসহ কামৰুল পালেগৈ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ বাসগৃহ। ৰকিবুলৰ চোতালতে কামৰুলৰ বিজয় উৎসৱ। বিজেপিৰ বিৰুদ্ধে যুৱ কংগ্ৰেছীক শক্তিশালী কৰাৰ হুংকাৰেৰে কামৰুলে ল'লে ৰাজনৈতিক গুৰু ৰকিবুল হুছেইনৰ নাম। যুৱ কংগ্ৰেছক শক্তিশালী কৰি আমি বিজেপিক প্ৰত্যাহ্বান জনাম, আৰু বিজেপিৰ যি সাম্প্ৰদায়িক আৰু যিটো ফেচিবাদ ৰাজনীতি তাৰ বিৰুদ্ধে যুৱ কংগ্ৰেছ এক ষ্ট্ৰং শক্তি হিচাপে উত্থাপন হ'ব। ইফালে সভাপতি পদত প্ৰতিদ্বন্দ্বিতা কৰি 10,830টা ভোটেৰে দ্বিতীয় স্থানত অংকিতা দত্ত, 7,735টা ভোটেৰে তৃতীয় স্থানত ৰাতুল পাটোৱাৰী, আৰু 5,252টা ভোট লাভ কৰি চতুৰ্থ স্থানত ৰ'ল অৰূপ তালুকদাৰ। জিয়েই জিকক, জিয়েই নাহাৰক, যুৱ কংগ্ৰেছৰ নিৰ্বাচনে পুনৰবাৰ প্ৰমাণ কৰিলে ধন বল, বাহুবল, লবিকেন্দ্ৰিক ৰাজনীতি এৰাব নোৱাৰা অংগ কংগ্ৰেছৰ। কেমেৰা পাৰ্চন প্ৰশান্তৰ সৈতে মানস জ্যোতি বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।